Obviously, a breaking news of Hotea, Monipur, Covid or Akranto Hose, John. JNIMSৰ, Covid Vardot, Porticura Hose, Lukjanok, Bukurbi, Hurubhob, Korea, Lukjanok, Porticura Hose, Hospital, Poricar on top, the Hot Harapor, Covid or Obosity. Robert Janaisuze, Monipur or Prakise, Hobor, Covid or Akranto Hoyagra creativity to Hose, JNIMSৰ, Covid Vardot, Porticura Hose, Biotigura Kik, Bukurbi, Hurubhob Korat, Biotigura Kik, Hospital, Rona Hosina Tarpisote, Covid or Akranto Hoar, Hobor, Horapore, Poricaron Todd, the Hot Horapore, Covid or Obosity, Aru Egoraki Biokti, Obohot, Mid to Hose. Onko Nimililu, Noga Joyer, a higher and I visipe. Nogot com Honka Butar Bebotan Hulu, Visipi Prati Sures Borar, Joyer, a Hadikise, Lukohoba Homostitu, Dito Toga, Visipinata, Numol Momine. Visipinata Zoromote, Honkalogur Boot, Bibhajone, Hohai Kuribo, Visipi. বিজেপির হাতলৈ আহিব নগাঁও নগাঁওক লৈ আত্মবিশ্বাসী নুমল মুমিন নগাঁও সারপ্রাইজ এটা রেজাল্ট হবো নগাঁওত বিজেপির জয় নিশ্চিত কম ভোটর ব্যবধানত জয় হবো সুরেশ বৰাৰ নগাঁও লোকসভা সমষ্টিত দলীয় দায়িত্ব থকা রাজ্যিক বিজেপির নেতা তথা অসম বিধানসভার উপাধ্যক্ষ নুমল মুমিনৰ পর্যালোচনা জয় হবো নগাঁও বহু মাইনরিটি লোক নিজেই উলাই আহিছে ভাৰতীয় জনতা পার্টিৰ যোগদানো কৰিছে আৰু ভোটো দিছে নগাঁওত সংখ্যালঘু ভোটাৰে ভোট দিছে বিজেপি বিজেপিয়ে অতি কমেও 20 শতাংশ ভোট লাভ কৰিছে সংখ্যালঘুৰ আমি 30-40% মান মাইনৰিটি ভোট পোৱাৰ এটা অংক হৈছিল যেটো ওয়েভ তাত আহিছিল কিন্তু আমি ধৰি লৈছো তাৰ 50% কাটিও 20% যদি ভোট পাওঁ আমি 20% ভোট পালেও নগাঁও সিটটো আমি অনায়াসে তাৰ জয়লাভ কৰিম নগাঁওত সংখ্যালঘুৰ ভোট লাভ তথা বিৰোধীৰ ভোট বিভাজনে ভাগ্য উদয় কৰিব বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ সংখ্যালঘু ভোটাৰে বিজেপিক ভোটদানৰ কথা মাথোন মুখৰ কথা নহয় তথ্য প্ৰমাণ সহকাৰে হোৱাটছআপ যোগে প্ৰমাণ দিছে সংখ্যালঘু ভোটাৰে দাবী নুমল মুমিনৰ তেখেতসকলে ফটো লৈ পেলাই মোৰ হোৱাটছআপত পঠিয়াইছে বিজেপিক ভোট দিয়াৰ উল্লেখ যে ইয়াৰ পূৰ্বে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতায়ো কম ভোটৰ ব্যৱধানত সমষ্টিটোত জয় বুলি মন্তব্য প্ৰদান কৰিছিল নগাঁওখন কম মাৰ্জিন পোলাব জিকাটো ফাইনেল কিন্তু কম মাৰ্জিন হ'ব পিছে ৰাজ্যিক বিজেপিৰ সভাপতি আৰু উপাধ্যক্ষ নুমল মুমিনৰ এই মন্তব্যৰ বিপৰীতে কিন্তু নগাঁওক সহজে লোৱা নাই মন্ত্ৰী ৰঞ্জিত দাসে নগাঁওত কংগ্ৰেছ বিজেপিৰ ফাইট হ'ব বুলিহে দাবী ৰঞ্জিত দাসৰ 50-50 নহয় মানে 60-40 নগাঁও কনটেষ্ট হ'ব উল্লেখ যে জয় হোৱা সমষ্টিৰ তালিকাত বিৰোধীয়েও ৰাখিছে নগাঁও সমষ্টিৰ নাম তেনে সময়ত এতিয়া নগাঁওত কোনে বিজয়ৰ সেই হাঁহি মাৰিব সেয়া হৈ পৰিছে আকৰ্ষণীয় ধুবুৰীৰ বাহিৰে কোনো এটা সমষ্টিত পৰাজয় স্বীকাৰ কৰা নাই বিজেপিয়ে 13 সমষ্টিতে অধিক আত্মবিশ্বাসী বিজেপি বিজেপিৰ এনে আত্মবিশ্বাস কিমান সফল হয় সেয়া সময়ত হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ চৰ্চালৈ আহিছে নৱম শ্ৰেণীৰ দুই ছাত্ৰক চোৰাং চিকাৰী সজোৱা কাণ্ড আৰটিআইৰ তথ্যই বিমূৰত পেলাইছে সচেতন লোকক ছাত্ৰ দুজনক গ্ৰেপ্তাৰ তথ্য নাই দৰং আৰক্ষী আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ হাতত 18 জানুৱাৰীত দুই ছাত্ৰক চোৰাং চিকাৰী সজাই জেললৈ প্ৰেৰণ কৰিছিল ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মী আৰু দল গাঁও আৰক্ষীয়ে দুই নৱম শ্ৰেণীৰ ছাত্ৰক চোৰাং চিকাৰী সজোৱা হল কিয় বিনা দুখতে তিনি মাহ জেল খাটিলে ঢেকিয়াজুলিৰ দুই ছাত্রই ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ কাণ্ডক লৈ তীব্র প্ৰতিক্ৰিয়া জেলৰ পৰা ওলাই আহি অভিযুক্ত ছাত্রই সদৰি কৰিলে নিৰ্দোষিতাৰ চাঞ্চল্যকৰ কাহিনী ক'ৰ পৰা আহিছে মই ক'লো এই ভূপ্ৰাজুলিৰ পৰা আহিছো ৰাস্তা পাহৰি গৈছো বোলে তেতিয়া ক'লে এনে কেনেকুৱা গম পালে নেকি তোৰ তাৰ কোন কোন আছে তেতিয়া মই ক'লো দুইজন আছিল পেছপাৰে এৰি পেলাই গুচি আহিলোঁ গাঁও চাইডত এতিয়া ক'ত গ'ল ক'ত নাই এইটো মই নাজানো বুলি তেতিয়া ধৰি পেলাই থৈ দিলোঁ থানাত লৈ গ'লো যোৱা 18 জানুৱাৰীত সংঘটিত হৈছিল এই কাণ্ড ঢেকিয়াজুলিৰ পাঁচনৈ নেপালী গাঁৱৰ নৱম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰজনে পিতৃৰ সৈতে কাজিয়া লাগি ঘৰৰ পৰা চাইকেলেৰে ওলাই গৈ ভুলবশতঃ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰিছিল ছাত্ৰজনে লগত লৈ গৈছিল স্কুলৰ পৰা পোৱা চৰকাৰে প্ৰদান কৰা চাইকেল আধাৰ কাৰ্ড পান কাৰ্ড বেংক পাছবুক ফটো মোবাইল আদি ছাত্ৰজনে নিজে বন শিবিৰৰ বনকৰ্মীক নিশা ন বজাত
খোৱাৰ পৰা জগাই ৰাস্তা পাহৰি সোমোৱাৰ কথা কৈছিল। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ চৌহদত ভুলবশতঃ প্ৰৱেশ কৰা ছাত্ৰজনক বন বিভাগৰ বিষয়া কৰ্মীয়ে কোনো ধৰণৰ তদন্ত নকৰাকৈ চোৰাং চিকাৰী সজাই 19 জানুৱাৰীত জেল হাজতলৈ প্ৰেৰণ কৰে। ইপিনে একে গাঁৱৰে সহপাঠী আন এজন নৱম শ্ৰেণীৰ ছাত্ৰক বনকৰ্মীৰ দল আৰু দলগাঁও আৰক্ষীয়ে দুদিন পিছত নিশা 5 নৈ নেপালী গাঁৱৰ বাসগৃহৰ পৰা আটক কৰি চোৰাং চিকাৰী সজাই জেললৈ প্ৰেৰণ কৰে। সম্প্ৰতি জামিনত মুকলি হৈ জেলৰ পৰা আহি 2 ছাত্ৰই পুনৰ স্কুললৈ গৈছে। ইপিনে শেহতীয়াকৈ 2 ছাত্ৰই এই সন্দৰ্ভত মুখ খোলাৰ লগতে সেইদিনা কি হৈছিল সেই কথা প্ৰকাশ কৰিছে। নিশাৰ ভিতৰতে আকৌ আহি পেলাই তেওঁৰ লগত আহি সেই একেখন গাঁৱৰ 5 নৈ ভোট পৰাৰ আৰু এজন শিশু, 17 বছৰ শিশু, তেখেতকো ধৰি লৈ গুচি গ'ল যে 2জন চোৰাং চিকাৰী বুলি। অতি লজ্জাৰ বিষয় যে 17 বছৰ শিশুটিয়ে অভয়াৰণ্য ভিতৰত সোমাই কোন কেম্পত গৈ কেম্পৰ বিষয়াৰ পৰা পানী খুজি খাব, যদি চোৰাং চিকাৰী হয় তেওঁতো লুকাই ফুৰিলে হয়। উল্লেখযোগ্য যে এই 2 ছাত্ৰৰ পৰা কোনো ধৰণৰ অস্ত্ৰ আদি উদ্ধাৰ হোৱা নাছিল। তাৎপৰ্যপূৰ্ণ যে দৰং আৰক্ষী আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ হাতত এই 2 ছাত্ৰৰ গ্ৰেপ্তাৰৰ কোনো তথ্যই নাই বুলি RTIয়ে জানিবলৈ দিছে। তেন্তে ছাত্ৰকেইজনক কিয় চোৰাং চিকাৰী সজাই বন বিভাগে নিৰ্যাতন চলালে? এই প্ৰসংগত মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানক উচিত তদন্তৰ দাবী জনাইছে। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাজিৰঙাৰ টুৰিষ্ট গাইডৰ হাতত এটা ৱাকি টকি আৰু এগৰাকী বিদেশী পৰ্যটকৰ ফেচবুক পোষ্ট। বিশ্ববিখ্যাত কাজিৰঙাৰ নিৰাপত্তাৰ স্বৰূপ উদঙাইছে এটা ফেচবুক পোষ্টে। সামাজিক মাধ্যমত বিয়পি পৰিছে কহৰা বনাঞ্চলত তোলা এইখন ফটো। কেনেকৈ টুৰিষ্ট গাইডজনৰ হাতলৈ আহিল ৱাকি টকি, এই ঘটনাৰ পিছতে উদ্যানত প্ৰৱেশ নিষিদ্ধ কৰিছে সংশ্লিষ্ট বাহনখনক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এজন টুৰিষ্ট গাইডৰ হাতত এটা ৱাকি টকি আৰু এগৰাকী বিদেশী পৰ্যটকৰ ফেচবুক পোষ্ট। সামাজিক মাধ্যমত ভাইৰেল হোৱা কেইখনমান ফটোৱে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলৰ মিহিমুখ প্ৰৱেশদ্বাৰৰ ভিতৰত টুৰিষ্ট গাইড এগৰাকীৰ হাতত ৱাকি টকি থকা ফটো সম্বলিত ফেচবুক পোষ্টটো ভাইৰেল হোৱাৰ পাছতে পৰিস্ফুট হৈছে মিহিমুখ প্ৰৱেশদ্বাৰৰ নিৰাপত্তা ব্যৱস্থাত থকা সুৰুঙা, য'ত ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰাৰ পূৰ্বে তন্ন তন্নকৈ প্ৰতিখন বাহন পৰীক্ষা কৰাৰ লগতে পৰ্যটকৰ লগত থকা বেগৰ তালাচী কৰাটো বিভাগীয় নিয়ম, যাতে কোনো আপত্তিকৰ সামগ্ৰী পৰ্যটকে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ নিব নোৱাৰে তাৰ বাবে চলি আহিছে এই ব্যৱস্থা। বিপৰীতে ইমান পৰীক্ষা নিৰীক্ষাৰ পাছতো ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এজন টুৰিষ্ট গাইডৰ হাতত ৰাষ্ট্ৰীয় উদ্যানৰ নিৰাপত্তাৰ দিশত ক্ষতি সাধনৰ সম্ভাৱনা থকা ৱাকি টকি কেনেদৰে থাকিবলৈ পালে তাকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভিন্ন মহলত। উত্থাপন হোৱা অভিযোগ মতে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই নিজৰ দুৰ্বলতা ঢাকিবলৈ এতিয়া বিষয়টোৰ ওপৰত তদন্তৰ ব্যৱস্থা নকৰি কেৱল ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰাত নিষেধ কৰিছে পৰ্যটকৰ বাহনখন। এই ক্ষেত্ৰত পৰ্যটকৰ বাহন চলাই পৰিয়াল পোহপাল দিয়া বাহনখন বন্ধ কৰি বন বিভাগে দায় সাৰিব বিচৰা কাৰ্যৰ বিৰোধিতা কৰিছে সচেতন লোকসকলে। এই ক্ষেত্ৰত সকলোৰে দাবী ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই সমগ্ৰ বিষয়টো এক তদন্তৰ ব্যৱস্থা কৰি প্ৰকৃত দোষীক শাস্তি প্ৰদানৰ ব্যৱস্থা কৰক। এইটো কি কাৰণে হ'ব পাৰিলে, ইয়াৰ যি গাফিলতিৰ আঁৰত যিসকল লোক আছে, তাৰ মিহিমুখ গেটৰ যিখিনি কৰ্মী আছে, তেখেতসকল ইয়াৰ তদন্তৰ আওতালৈ আহিব লাগে। তেখেতসকলৰ ওপৰত ফৰেষ্ট বিভাগে এটা ন্যায়িক ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু ভৱিষ্যতে যাতে এনে কাণ্ড নহয় তাত বিশেষভাৱে গুৰুত্ব দিব লাগে বুলি আমি দাবী জনালোঁ। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বনৰক্ষীৰ গুলি নিহত এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰী। বনৰক্ষী আৰু চোৰাং চিকাৰীৰ মাজত হোৱা গুলীয়াগুলি নিহত হ'ল চোৰাং চিকাৰীটো। মৃত চোৰাং চিকাৰীটোৰ পৰা এটা 3.3 ৰাইফল জব্দ কৰা হৈছে। অগৰাজলি বনাঞ্চলৰ এৰাখুটি বন শিবিৰত এই গুলীয়াগুলিৰ ঘটনা সংঘটিত হয়। দিনটোৰ শিৰামৰ পৰা বিদায় লৈছো, তাৰ পূৰ্বে আগবঢ়াই গৈছো এই প্ৰতিবেদন। নমস্কাৰ। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত প্ৰচণ্ড গুলীয়াগুলি, বনৰক্ষী আৰু চোৰাং চিকাৰীৰ মাজত সংঘৰ্ষ। বনৰক্ষীৰ গুলীত নিহত এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰী। উদ্যানখনৰ পূব প্ৰান্তৰ অগৰাতলি বনাঞ্চলৰ ৰঙা মটৰীয়া বন শিবিৰ এলেকাৰ এজাৰ কাঠনিত বনকৰ্মীৰ সংঘৰ্ষৰ ফলত মৃত্যু ঘটে চোৰাং চিকাৰীটোৰ। ইয়াৰ পিছতে ঘটনাস্থলীৰ পৰা বনকৰ্মীয়ে উদ্ধাৰ কৰিছে চোৰাং চিকাৰীটোৰ মৃতদেহ। মৃত চোৰাং চিকাৰীটোৰ পৰা এটা 3.3 ৰাইফলৰ লগতে 3 সজীৱ গুলীসহ 2 খালী কাৰ্টিজো জব্দ কৰে বনকৰ্মীৰ দলে। আমি এটা ইণ্টেলিজেঞ্চত সেইটো পালোঁ কি কোন মানুহ চোৰাং চিকাৰীয়ে ভিতৰত সোমাবলৈ চেষ্টা কৰি আছে নদীৰ ফাল দি। আমাৰ চবে এলাৰ্ট কৰি গোটেই ৰাতি মানে এম্বুচত থাকিলে আৰু গুলাগুলি হ'ল। আমাৰ ষ্টাফেও ৰাউণ্ড ফুটালে আৰু এজন মানুহ হ'ল, এনকাউণ্টাৰ হ'ল, আৰু বাকীখিনি পলোৱা নিচিনা। অগৰাতলি বনাঞ্চলৰ চোৰাং চিকাৰীৰ উপস্থিতিৰ উমান পাই পুৱতি নিশা বনকৰ্মীৰ দলে চোৰাং চিকাৰীৰ বিৰুদ্ধে চলাইছিল অভিযান। ইয়াৰ পিছতে চোৰাং চিকাৰীলৈ লক্ষ্য কৰি বনকৰ্মীয়ে গুলী চালনা কৰে। বনকৰ্মীৰ সৈতে গুলীয়াগুলীত ঘটনাস্থলীতে থিতাতে মৃত্যু হয় চোৰাং চিকাৰীটোৰ। আনহাতে ঘটনাস্থলীৰ পৰা আন কেইবাটাও চোৰাং চিকাৰী পলাই যোৱাৰ সন্দেহ কৰিছে অভিযানকাৰী দলটোৱে। ইতিমধ্যে দণ্ডাধীশৰ উপস্থিতিত নিহত চোৰাং চিকাৰীটোৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে। বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।